নমস্কাৰ। প্ৰতিজন অসমীয়াকে উদ্বুদ্ধ কৰা মহাবীৰ লাচিত বৰফুকনক স্মৰণ কৰি নিবেদন কৰিবলৈ লৈছোঁ জনতাৰ শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ এক অনন্য সৃষ্টি লাচিতৰ আহ্বান। সৌৱা শৰাইঘাট প্ৰশস্ত নিমাত ৰাম সিংহবীৰ বিজয়ৰ গৰৱৰে উন্নত শিৰ পিন্ধি জয়োজ্জ্বল শিৰস্থান লৈ আহে দম্ভালি ভাৰত বিজয়ী অভিযান। অলৰ অচৰ মূৰ বজ্ৰপাথৰ অস্থিত আহি সানিছে আঘাত। প্ৰতিঘাত পাই হতবীৰ্য সিংহ সমজাই শতমুখে অসমীয়া যুঁজাৰুৰ গৌৰৱ গায়। সৌৱা মোৰ নীলাচল সমবুকুৰ পতাত অস্ত্ৰঘাত ব্যৰ্থ হয় সাম্ৰাজ্যৰ দম্ভথুলুস্যাত বিজয়ী বাহিনী উৎখাত। সৌৱা শৰাইঘাট প্ৰশস্ত নিমাত নহয় নিমাত। দেশ ৰাখ বুলি উঠে কোন অদ্ভুত মাত। প্ৰতিধ্বনি উঠে তাৰ অসমীয়া নবীনৰ তপত তেজত শিৰাই অগ্নিপাত। আহুৰ বিজ্ঞানৰ ঘৰখন গৰ্জন ভেদি আহে সোণ সৌ শৰাইঘাটৰ বজ্ৰভাষী সিংহনাদ। শতাব্দী কুপ্তিৰ সিং ভাং লোহাৰ শৃংখল এদিনলে হতই উচ্ছৃংখল। লুইততে জহি যাও জৰ অৱসাদ। সিংহৰ পোৱালি তই নবীন অসমীয়া সুঘোষিত কৰ তোৰ অধিকাৰবাদ বিপ্লৱী তুৰ্যনীনাদ। সৌৱা শৰাইঘাট প্ৰশস্ত নিমাত লক্ষ অসমীয়া নবীনৰ বক্ষ ঝৰি ৰঙা তেজ কলিজাৰ নিজৰি অসমীৰ চৰণ ধুৱাই শৰাইঘাটৰ সৌ বালি মাটিয়ে আছে মিল খাই। নবীনৰ তেজ পানী পাই গজালি আহে ন যুঁজাৰুৱে হাঁহে। জীৱন যুঁজৰ বাৰ্তা পাই শকতিৰ শংখ বজায়। বুৰঞ্জী বিদাৰি তই মোক চা নিজকে চা বান্ধিলৈ যন্ত্ৰ যুগৰ নৱমন্ত্ৰ ফুকাৰি তই শংকা পেলাই দি আগবাঢ়ি আহ। নতুন দিনৰ অসমীয়া যুগে হবি তই শৰাইঘটীয়া যুগে হবি তই শৰাইঘটীয়া। তোৰ দেশ ৰাখিবলে গঢ়ি লবি তই নতুন শিলৈ চিৰজয়ী হবি তই মা ভৈ চিৰজয়ী হবি তই মা ভৈ। মোমাই দুখণ্ড কৰা তৰোৱাল এতিয়াও লৈ তহঁতৰ কাষে ঘূৰি বিৰাজিছো শকতিৰ সূৰ্য সমময়। নাই ভয় হ'ব তোৰ জয়। কোন তই দাসত্বৰ পিন্ধি স্বৰ্ণময় মোহমণি বন্ধ অৱসাদ ক্লিষ্ট নিৰাশাৰে বুকুধনি কুতৰ্ক মুগ্ধ দেখিও নেদেখি একো হৈ আছ অন্ধ। দৈন্য বিপন্ন পৰাণমুখ কৰ্ম বিমুখ কোন তই কাপুৰুষ মূৰ্খ দুৰ্মুখ। শৰাইঘটীয়া সৈন্যদল নাই তেন্তে কিয় তোৰ আপোনাৰ বিশ্বাস অটল। সাৰ কৰি মাথো ভোক কৰ্তব্যৰ নহলি সন্মুখ। মোমাই তামুলী গড়ে প্ৰত্যক্ষ কৰিলে যি জননী ৰক্ষাৰ বাবে ভৈৰৱ শক্তি জনা নাই তই জানো আকৌ তাৰেই হ'ব পুনৰাবৃত্তি। তেজ পিয়া তৰোৱালে ৰাম তৰোৱালে একেই তেজকে পিব ঝলসি শক্তি দিব যুগেই কালে সন্মুখত থিয় দিব আহি হাঁহি ভালে। কোনে ক'লে নাই গদা পানী নাই তই দেখা নাই। সৌৱা তোৰ গদা পানী ঘোষিছে বজ্ৰবাণী ভৈয়ামে ঘূৰি অনাই বনাই কৰ্তব্যৰ যজ্ঞ জালি ত্যাগৰ মহাযোগী
ল'ৰা তিৰোতা সপি শক্তি মন্ত্ৰ জপি আছে বাট চাই পৰ্বতৰ গুহাত সোমাই। দেশৰ কল্যাণৰূপী আশা আকাংক্ষাই মনৰ ডালিমি হৈ নিৰাশাৰ পম খেদি ভৈয়ামলে বৈ অহা মঞ্জুৰিটিৰ পাৰে পাৰে নাচি নাচি সঞ্জীৱনী গায়ত্ৰী শুনাই। ৰুদ্ধ বীৰ্য গদাপাণি হ'ব অনিৰুদ্ধ, জয়াৰ শকতিৰে দেশ হ'ব উদ্বুদ্ধ। ৰুদ্ধ বীৰ্য গদাপাণি হ'ব অনিৰুদ্ধ, জয়াৰ শকতিৰে দেশ হ'ব উদ্বুদ্ধ। অত্যাচাৰী লালুকৰ সপোন শূন্য কৰি জয় কৰি দিবহি অসমীয়া জীৱনৰ নৱযুগ যুদ্ধ। নবীন জোৱানে উজলিব অসমত ৰুদ্ৰসিংহ ৰূপে, নিৰ্মল শুদ্ধ পূৰ্ব ভাৰত জ্ঞান বৃদ্ধ। নবীন জোৱানে উজলিব অসমত ৰুদ্ৰসিংহ ৰূপে, নিৰ্মল শুদ্ধ পূৰ্ব ভাৰত জ্ঞান বৃদ্ধ। ধন্যবাদ।